অঙ্গীকাৰ ধাৰাবাহিকখনৰ আজি নিশা হ'বলগীয়া এপিছডৰ প্ৰম' বৰ্তমান মুকলি হৈছে। আজিৰ প্ৰম'ত বাৰু আমি কি দেখিবলৈ পাইছোঁ, আহকচোন আমি অকণমান চাই লওঁ। আজিৰ প্ৰম'ৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছোঁ, আদ্যাই আদিৰ আগত কৈ আছিলে, নাৰীৰ জীৱনটো বোৱাৰী হোৱাৰ পিছত বহুত সলনি হৈ যায়। ইফালে জীয়ৰী ধৰ্ম পালন কৰিব লাগে, আনফালে বোৱাৰীৰ। তাৰপিছতে আমি প্ৰম'ত দেখিবলৈ পাইছোঁ, আদিৰ মাকে আদিৰ দেউতাকৰ আগত কৈ আছিলে, আমাৰ ল'ৰাৰ নিজস্বতা নোহোৱা হ'ল, নিজৰ কাম বন এৰি এতিয়া পত্নী শুশ্ৰূষাই জীৱনৰ মূল ধৰ্ম কৰি লৈছে। তাৰপিছতে আমি প্ৰম'ত দেখিবলৈ পাইছোঁ, পিংকীয়ে আদ্যাহঁতৰ মাকৰ কাপোৰ পিন্ধি আছিলে আৰু লগে লগে কণে দেখা পাইছে। তেতিয়াই কণে মাত দিছে, এই কি কৰিছে বৌ, মাৰ কাপোৰ কিয় পিন্ধিছা? আদ্যাই গালি দিব, খোলা, এতিয়াই খোলা। চ' বন্ধু বান্ধৱীসকল, আজি নিশা 9:30 বজাত ৰং টিভিত আহিবলগীয়া অংগীকাৰ ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনো টিপি দিবলৈ নাপাহৰিব।